এই মুহূৰ্তত টাইমেটৰ দৰ্শকক জনাব বিচাৰিছোঁ যে ফণীৰ প্ৰকোপৰ বাবে এতিয়া বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা, আৰু ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে সমগ্ৰ অসমৰ যিসমূহ ফেৰী ঘাট আছিলে সেই ঘাটসমূহত ইতিমধ্যে বন্ধ কৰি দিয়াৰ কথা উল্লেখ কৰিছে। আৰু যিহেতু গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী ফেৰী সেৱা চলি থকা হৈছিল আৰু সেইবাবে আজি পুৱাৰ ভাগৰ পৰা সেই ফেৰী সেৱাসমূহো বন্ধ কৰি দিয়া যি বন্ধ কৰি দিয়া হৈছে, আৰু ইয়াৰ লগতে মাজুলীৰ ফেৰী সেৱাও বন্ধ কৰি দিয়া হৈছে। আৰু যিহেতু উৰিষ্যাৰ এই তাণ্ডৱৰ কথা আমি আপোনালোকক নিশ্চিতভাৱে জনাই আহিছোঁ, যি বিভীষিকাৰ সৃষ্টি কৰিছে সেই কথাও আমি জনাইছোঁ, আৰু এয়া আমি আপোনালোকক দেখুৱাই আছোঁ উৰিষ্যাৰ এই দৃশ্য। উৰিষ্যাৰ কি ধৰণে ঘূৰ্ণী বতাহে তাণ্ডৱ চলাইছে, সমগ্ৰ উৰিষ্যাত এতিয়া সকলোৱে আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু সকলোৱে আতংকত ভুগি আছে। আৰু ইতিমধ্যে আমি আপোনালোকক কালিও জনাইছিলোঁ যে উৰিষ্যাত যি অসমৰ তীৰ্থযাত্ৰীসকলো তাত আবদ্ধ হৈ থকাৰ কথাও আমি জনাইছোঁ, আৰু তাৰ লগত যে এক কথা ক'ব লাগিব যে সেই লোকসকলে এতিয়াও কোনো ধৰণৰ সুবিধা পোৱা নাই, তাত বন্দী হৈ থাকিবলগীয়া হৈছে, আৰু চৰকাৰৰ তৰফৰ পৰাও কোনো সুবিধা পোৱা নাই বুলিও ইতিমধ্যে তেওঁলোকে আমাৰ সৈতে যোগাযোগ কৰি জনাইছে। আৰু ইয়াৰ লগতে যি 23খনকৈ বিমান আৰু বিমান সেৱাও বন্ধ কৰি দিয়া হৈছে গুৱাহাটী লোকপ্ৰিয় আন্তৰ্জাতিক বিমানবন্দৰৰ পৰা যিসমূহ বিমান অহা যোৱা কৰে সেই 23খনকৈ বিমান তাৰে বন্ধ কৰি দিয়া হৈছে এই ফণীৰ প্ৰকোপৰ বাবে। আৰু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত ফণীৰ প্ৰকোপ পৰিব বুলি ইতিমধ্যে বতৰ বিজ্ঞানীৰ তৰফৰ পৰা আমি এই খবৰ লাভ কৰিছোঁ। লগতে জনাব বিচাৰিছোঁ যে কালি নিশাৰ ভাগত পশ্চিমবংগতো ফণীৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছিল, ইতিমধ্যে তাত গছ গছনি ঘৰ দুৱাৰ ভাঙি চুৰমাৰ কৰাৰ কথাও আমি খবৰ পাইছোঁ। আৰু যিহেতু এই ফণীয়ে সকলোকে এতিয়া আতংকত পেলাইছে, কিয়নো সুদীৰ্ঘ 20 বছৰৰ পিছত এনেধৰণৰ বৃহৎ ঘূৰ্ণী বতাহ অহাৰ কথা বতৰ বিজ্ঞানীয়ে জনাইছে, আৰু এই ধৰণৰ যি ঘূৰ্ণী বতাহ আগলৈকে অহাৰো সম্ভাৱনা আছে। আৰু ইতিমধ্যে জনাইছোঁ যে দুদিনলৈ ফেৰী সেৱা বন্ধ ৰাখিব, আজি আৰু কাইলৈ ফেৰী সেৱা বন্ধ ৰখাৰ কথা উল্লেখ কৰিছে। গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী সংযোগী যি ফেৰী সেৱা, সেই ফেৰী সেৱা বন্ধ ৰখা হ'ব, কাৰণ এটাই যে এই ঘূৰ্ণী বতাহৰ প্ৰকোপ ব্ৰহ্মপুত্ৰটো পৰাৰ সম্ভাৱনা আছে, আৰু সেইবাবে আগতীয়াকৈ সতৰ্ক কৰি দিছে বতৰ বিজ্ঞানীয়ে, আৰু তাৰ বাবে ইতিমধ্যে ফেৰী সেৱা বন্ধৰ কথা উল্লেখ কৰিছে। আৰু যিহেতু যোগাযোগৰ বাবে যি ব্যৱস্থা ৰখা হৈছে গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীৰ বাবে যি শৰাইঘাট দলঙেৰে অহা যোৱা কৰিব পাৰিব তাৰ বাবে কোনো ধৰণৰ চিন্তা নাই, কিন্তু ফেৰী সেৱা বন্ধ কৰা হ'ব, কাৰণ ইয়াত ফেৰীৰে অহা যোৱা কৰাত বহু অসুবিধাৰ সৃষ্টি হ'ব পাৰে, ঘূৰ্ণী বতাহৰ বাবে বহু লোকৰ প্ৰাণ যোৱাৰো সম্ভাৱনা আছে, আৰু সেইবাবে ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে ব্ৰহ্মপুত্ৰৰ বুকেদি যাতে কোনো ধৰণৰ ফেৰী চলাচল নকৰে, এই গুৱাহাটী হওক বা মাজুলীয়ে হওক ক'তো যাতে ফেৰী সেৱা নচলে, তাৰ বাবে চৰকাৰে এই ব্যৱস্থা গ্ৰহণ কৰিছে। যি উপায়ুক্তৰ পৰাও এই খবৰ আমি লাভ কৰিছোঁ, আৰু ইতিমধ্যে যি ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে সমগ্ৰ ভাৰতবৰ্ষতে, আৰু সেয়া যাতে যি গুৱাহাটীতো বা অথবা অসমতো নুই কৰিব নোৱাৰি তাৰ প্ৰভাৱ পৰিব কিছু পৰিমাণে হ'লেও, কিন্তু গুৱাহাটী বা অসমত ইমান এটা চিন্তা কৰিবলগীয়া কথা নাই, কাৰণ ইতিমধ্যে বতৰ বিজ্ঞানীয়ে কৈছে যে উত্তৰ পূৰ্বাঞ্চলত ইমান এটা প্ৰভাৱ নপৰে, তথাপিতো মানুহে চিন্তাত আছে, চিন্তাত পৰিছে, তথাপিতো আমি জনাওঁ যে আপোনালোকে আতংকিত নহ'ব, ধৈৰ্য ধৰক, আৰু যিসমূহ লোক ইতিমধ্যে অসমৰ তীৰ্থযাত্ৰী যিসকল পৰিয়ালৰ লোক বাহিৰত আছে আৰু পৰিয়ালো ইতিমধ্যে চিন্তাত পৰিছে, কিয়নো তেওঁলোকৰ পৰিয়ালৰ লোকসকল বাহিৰত থকাৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে, খবৰ পোৱা নাই, কোনো ধৰণৰ খবৰ ল'বলৈ তেওঁলোকে সক্ষম হোৱা নাই, আৰু কিন্তু তথাপিতো আমি এটা আশ্বাস দিব পাৰোঁ যে তেওঁলোক য'তে আছে ঠিকে আছে, কাৰণ দুই এগৰাকী তীৰ্থযাত্ৰীৰ সৈতে আমাৰো যোগাযোগ হৈছিল আৰু তেওঁলোকে কৈছে যে তেওঁলোকে চিন্তাত পৰিছে, খাবলৈ পোৱা নাই, কিন্তু কিছু জীৱন ৰক্ষা কৰি তেওঁলোকে ৰৈ থকাৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে। আৰু দেখুৱাইছোঁ আমি গুৱাহাটীৰ যি পৰিৱেশ, গুৱাহাটীৰ এতিয়া যি বৰষুণ দি আছে, নেৰানেপেৰা বৰষুণ, কিনকিনে বৰষুণ হৈ আছে, আৰু তাৰ লগতে যি এই ঘূৰ্ণী বতাহৰ প্ৰকোপ গুৱাহাটীত কিছু পৰা নাই, কিন্তু তথাপিতো ইতিমধ্যে যিহেতু পৰাৰ সম্ভাৱনা আছে আৰু তাৰ বাবে ফেৰী সেৱা বন্ধ কৰি দিয়াৰ কথাও আমি উল্লেখ কৰিছোঁ।